নদী আৰু নাৰী একেই চঞ্চল উন্মাদিনী নাৰীৰ দুখ আছে নদীৰ নাই নাৰীৰ হৃদয় আছে নদীৰ নাই তথাপি এগৰাকী নাৰীয়ে নিজক নদীৰ লগত তুলনা কৰে আইনে এখন চাই ফটো এটা লওঁতে ৰাতিপুৱা এটা বুলি ভাবে তেওঁৰ চুলি নদীৰ কোবাল ফুট যেন আঙুলিবোৰ যেনে কোলাৰ গছ এখন নদীয়ে যেনেকৈ একো কথা নকয় আপোনাৰ প্ৰিয় নাৰীকো আপুনি নিজে বুজিব লাগিব আপুনি নদীৰ দৰে তেওঁক ভাল পাব লাগিব তেওঁৰ বুকুতে গাৰ ঘাম ধুব নদীয়ে আপোনাৰ গোপন গছক আপুনি ভৰিৰ পৰা ক্ৰমে চেঁচা হৈ আহে তেওঁ বৰুণ হৈ উঠিবৰ বাবে আপুনি বৰষুণ হ'ব লাগিব বাৰিষত খোজ নাকাঢ়িব ধোৱা আৰু প্ৰীতিৰ পৰা আঁতৰি থাকিব তেওঁৰ স্বাধীনতাবোৰক নিৰৱধি বুলি ভাবিব নদীয়ে বহুদিন নবয় নাৰীয়েও অতীত নথয় উঠি যায় সময়ৰ সোঁতত নদীৰ পৰিধি লাহে লাহে বহল হয় নাৰীৰ উচ্চাকাংক্ষা সশক্ত বহল বুকু আৰু বহল জলৰাশি একেই গন্তব্য সেইবোৰ বিচাৰি হাৱা তুলি এখন নদীয়ে যি কৰে এগৰাকী নাৰীও তাৰ ওলোটাটো নকৰে কেৱল গৈ থাকে সন্মুখলৈ নতুনৰ পৰা নতুনলৈ মন গলেই খুটি সলায় আকৌ লগ হোৱাৰ আশ্বাসেৰে ইমানখিনিৰ পিছতো এগৰাকী নাৰী নদীৰ দৰে পবিত্ৰ নহয় নিজক পানী বুলি ভবাৰ বাবেই